পুনৰ খবৰ মাজলৈ 14 এপ্ৰিলত মুকলি হ'ব নামৰূপৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ বৰ্ধিত মিথানল প্ৰকল্প মহানগৰীৰ হৰুহজাৰ পৰা ভাৰ্চুৱেলি প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব এই প্ৰকল্পটো আৰু এই প্ৰকল্পটোৱে উৎপাদন কৰিব দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন রাজ্যবাসীর বাবে এটা ভাল খবর সকল ঠিকে থাকে থাকিলে অহা 14 এপ্রিলের দিনা হরহজা স্টেডিয়ামৰ পৰা ভার্চুয়েল পদ্ধতিৰে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উন্মোচন করব নামরূপর অসম পেট্রোকেমিক্যাল লিমিটেডর বর্ধিত মিথানল প্রকল্প আনুষ্ঠানিকভাবে অহা 14 এপ্রিল তারিখে যেহেতু ভারতের প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদী ডাঙরিয়া আহিব অসমলৈ অহা আভাৰ তেওঁৰ এই এই যাত্ৰাতেই আমাৰ এই প্ৰকল্পটো শুভ উদ্বোধন কৰাৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছে বা আমাৰ যি ৰাজ্য চৰকাৰ আছে এই ৰাজ্য চৰকাৰৰ এটা আগ্ৰহ আছিলে যে এই প্ৰকল্পটো ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া হতুৱাই এইটো এই প্ৰকল্পটো দেশবাসীৰ বাবে উৎসৰ্গা কৰিব উল্লেখযোগ্য যে 2013 চনত তেতিয়াৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈয়ে বৰ্ধিত প্ৰকল্পটোৰ আধাৰশিলা স্থাপন কৰাৰ পিছত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু উদ্যোগ মন্ত্ৰী বিমল বৰাই বৰ্ধিত মিথানল প্ৰকল্পটোৰ কাম আগবঢ়াই নিয়ে প্ৰকল্পটোৱে দেশৰ ভিতৰতে এটা লাভজনক উদ্যোগ প্ৰতিষ্ঠান হিচাপে লাভ কৰিবলৈ সক্ষম হ'ব বুলি আশাবাদী অসম পেট্ৰকেমিকেল লিমিটেডৰ অধ্যক্ষ বিকুল ডেকা স্থানীয়ভাৱে যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে তেওঁলোকৰ কাৰণে নিশ্চয় এটা আশাৰ বতৰা হ'ব আমি সকলোৱে বিচাৰোঁ যে অসমৰ যি মানে বৰ্ধিত নিবনুৱা সমস্যা এই নিবনুৱা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত কিঞ্চিত পৰিমাণে হ'লেও আমি আমি তেখেতসকলক আশাৰ এমুনি দেখুৱাব পাৰিম বুলি আমি ভাবিছোঁ বৰ্ধিত মিথানল প্ৰকল্পটোৱে দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন উৎপাদন কৰি ভাৰতবৰ্ষৰ লগতে ভূটান নেপাল আৰু বাংলাদেশৰ বজাৰ দখল কৰাৰ পৰিকল্পনা কৰিছে অসম পেট্ৰকেমিকেল লিমিটেডে ভূটান বাংলাদেশ আৰু নেপালৰ লগত আমি যোগাযোগ কৰিছিলোঁ বাংলাদেশৰ পৰা বাংলাদেশত ইয়াৰ মিথানল আৰু ফৰ্মেলিনৰ যথেষ্ট চাহিদা আছে বৰ্ধিত মিথানল প্ৰকল্পটো উন্মোচন কৰাৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু উদ্যোগ মন্ত্ৰী বিমল বৰাৰ প্ৰচেষ্টাত কেইবাটাও ভটিয়নি উদ্যোগৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হ'ব নাহৰকটীয়াৰ পৰা উৎপল চলিহা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট টাটা আইপিএল 2023ত জিঅ' চিনেমাই সৰ্বকালৰ অভিলেখ ৰচনা কৰিছে আৰম্ভণিৰ প্ৰথম সপ্তাহতে অভিলেখ সংখ্যক 147 কোটি ভিডিঅ' ভিউজ জিঅ' চিনেমাত আৰু টাটা আইপিএল 2022ৰ সম্পূৰ্ণ ছিজনৰ তুলনাত অকল জিঅ' চিনেমাত এইবাৰ প্ৰথম সপ্তাহতে 147 কোটি ভিডিঅ' ভিউজৰ অভিলেখ হৈছে এই সংখ্যাই ICC T20 ৱৰ্ল্ড কাপ 2022ৰ ভিউজৰো সীমা অতিক্ৰম কৰিছে একেদৰে প্ৰতিজন দৰ্শকে প্ৰতিখন খেল চোৱাৰ সময় গঢ়ে 57 মিনিটলৈ বৃদ্ধি কৰিছে প্ৰতিজন দৰ্শকে প্ৰতিখন খেল চোৱাৰ সময় বৃদ্ধি হৈছে 60% পৰ্যন্ত টাটা IPLৰ 2023ৰ আৰম্ভণি প্ৰথম সপ্তাহতে জিঅ' চিনেমা এপ ডাউনলোডৰ সংখ্যা 5 কোটিৰো অধিক অতিক্ৰম কৰাৰো অভিলেখ হৈছে জিঅ' চিনেমা হৈছে টাটা IPL 2023ৰ 2023ৰ লাইভ ষ্ট্ৰিমিং কৰাৰ বাবে অফিচিয়েল পাৰ্টনাৰ ৱাইকম 18 স্পৰ্টছৰ CEO অনিল জয়ৰাজে কয় যে এই অভিলেখ হৈছে জিঅ' চিনেমাৰ প্ৰতি থকা দৰ্শকৰ আস্থা আৰু বিশ্বাসৰ প্ৰতিফলন জিঅ' চিনেমাই টাটা IPL 2023ৰ দৰ্শকৰ বাবে অতি সহজলভ্য সুলভ আৰু স্বকীয়ভাৱে উপভোগৰ সুবিধা প্ৰদানৰ লগতে হিন্দী আৰু ইংৰাজীৰ উপৰিও ভাৰতৰ পাঞ্জাৱী গুজৰাটী উৰিয়া আৰু ভোজপুৰী মাৰাঠী লগতে বেংগলী তামিল তেলেগু মালয়ালম আৰু কানাড়া ভাষাকে ধৰি 12টাকৈ ভাষাত সম্প্ৰচাৰৰ ব্যৱস্থা কৰিছে 10 কোটি নতুন দৰ্শক 5 কোটি নতুন এপ ডাউনলোড হৈছে জিঅ' চিনেমাৰ দৰ্শকমুখী বৈশিষ্ট্যৰ কথাই প্ৰমাণ কৰে দৰ্শকৰ এই অভূতপূৰ্ব সঁহাৰিৰ প্ৰতি লক্ষ্য ৰাখি জিঅ' চিনেমাই এপটোত প্ৰতি সপ্তাহত নতুন নতুন বৈশিষ্ট্যৰে সম্প্ৰচাৰৰ ব্যৱস্থা কৰিবলৈ আগবাঢ়িছে
রমজান মাহত রাজ্যত চোরাং গরুর অবাধ বেহা চলিছে। বোকাখাটর বিহরা বজারর মহলদারর নেতৃত্বত রাজ্যত চলিছে গরুর একটা চোরাং ব্যবসায়। ইফালে মায়ঙত উদ্ধার হয়েছে 14টা চোরাং গরু। গরুর সিন্ডিকেট চক্রর নতুন কৌশল বিহরা বজারৰ মহলদারৰ নেতৃত্বত গৌ সৰবৰাহ, মাকৈ খেতিৰ ভিতৰত লুকুৱাই গৰু সৰবৰাহ। ৰাজ্যত যিমানেই গৌ সৰবৰাহ বন্ধ কৰিবলৈ চেষ্টা চলাইছে সিমানেই গৰুৰ চোৰাং সৰবৰাহ বৃদ্ধি পাইছে। প্ৰতিদিনেই সলনি কৰিছে চোৰাং গৰু সৰবৰাহৰ কৌশল। বোকাখাটৰ বিহৰা বজাৰৰ মহলদারৰ নেতৃত্বত চলি আছে গৰুৰ চোৰাং বেহা। এয়া আমাৰ কথা নহয়, পশুধন সুরক্ষা আইনক কেয়ার নকরি আন্তঃজিলা গরু সরবরাহ অব্যাহত রাখিছে সিন্ডিকেট চক্র। আমি গরুর কারণে রোজা আছে তো, রোজার কারণে আমি গাখীরের কারণে আনিছো দুইটা গরু। গাড়িখন বেয়া হয়ে গেল। কত বেয়া হল? এই দামা আমাকে দেখাই দিব পারিবি গাড়িখন বেয়া আছে? গাড়িখন লই গো। বেয়া হলে কেনে নিব? বেলেগ গাড়ি দি টানি লই গো। বোকাখাটৰ বিহৰাৰ পৰা চাৰিখনকৈ আৰক্ষী থানা পাৰ হৈ গৰুসমূহ সৰবৰাহ কৰে, কিন্তু এখন থানায়ো দেখা নাপায় গৰু নিয়া গাড়ী। অজ্ঞাত কাৰণত থানাই নলয় ব্যৱস্থা। তেওঁলোকে কৈছে যে ইয়াতে দিলীপ বুলি কাৰোবাৰ ওচৰৰ মানুহ এটা গ'লে নিবলৈ আহিছে, তাত ৰাখিব বোলে। সেইকাৰণে আমি সন্দেহ হৈছে খোজকঢ়াই লৈ যায়। অঁ, খোজকঢ়াই লৈ যায়। সেইকাৰণে সন্দেহ ইয়াত গাড়ী পৰা নমাই খোজকঢ়াই তেওঁলোকে লৈ যায়। নমাই থাকোঁতে আমি পাইছোঁহি, ধৰিছোঁ। গোলাঘাট নগাঁও জেলার সীমান্তত থকা ধাবাত গাড়ির পৰা নমাই দিয়ে গরু। তারপর সেই গরুসমূহ খোজকঢ়াই বাগুড়ি আরক্ষী চকীর সম্মুখেদি লৈ যায় নগাঁওর পুথুরিল। মরিগাঁওর মায়ঙত আকৌ গরু সরবরাহকারীর কৌশলেই বেলেগ। দিনের দিনটো চোরাং গরুসমূহ লুকাই থয় মাকৈ খেতির মাজত। মাকৈ খেতিৰ নিৰ্জন ঠাইত বান্ধি থোৱা গৰুসমূহ নিশাৰ ভাগত সৰবৰাহ কৰে আন আন স্থানলৈ। মায়ঙৰ 10 নম্বৰ বালিমুখত উদ্ধাৰ 14টা চোৰাং গৰু। আমি 14টা গৰু 10 নং বালিমুখৰ মাকৈ খেতিৰ পৰা ৰিকভাৰ কৰিছোঁ। ৰাইজে মাকৈ খেতিৰ ভিতৰত গৰুকেইটাক পাই আনি বান্ধি ৰাখিছিলে। ইফালে ত্ৰিপুৰাৰ আগৰতলাত চোৰাং গৰুৰ সৰবৰাহ ৰুধিবলৈ নিজেই অভিযানত নামিল পশুপালন মন্ত্ৰী সুধাংশু দাস। গরু সরবরাহ করে থাকা অবস্থা জব্দ করে দুজন বাহন, পিছত আরক্ষীক সঞ্চয় দিয়ে চোরাং গরুর বাহন সহ সরবরাহকারী। উল্লেখযোগ্য যে ঈদ ওচর চপার লগে তৎপর হয়েছে চোরাং গরু সরবরাহ। কাজিরঙার পর বিতুপন দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মাজৰ যুঁজখন আকৰ্ষণীয় হৈ উঠিছে। দিল্লীৰ মুখ্যমন্ত্ৰীয়ে দেওবাৰে গুৱাহাটীত ভাষণ দি নিমন্ত্ৰণ জনালে অসমৰ মুখ্যমন্ত্ৰীক একাপ চাহ খোৱাবৰ বাবে, আৰু চাহ খুৱাই দিল্লীৰ উন্নয়ন দেখুৱাব হেনো। প্ৰত্যুত্তৰ বাৰু কি ক'লে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে? পেপার লিক হতা হ্যায় ক্যোঁকি কোই পেপার বেচ রহা হ্যায়, কোই আপকে বচ্চোঁ কা ভবিষ্য বেচ রহা হ্যায়। একাপ চাহ আৰু এটা নিমন্ত্ৰণ। মই আপ লোগো কা আমন্ত্ৰণ দেনা চাহতা হুঁ, আপ লোগ আইয়ে জব ভি দিল্লী আয়ে আপ লোগ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে নিমন্ত্ৰণ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আগৰ সময় মিলে তো থোড়া খানা খানে কে লিয়ে ভি আইয়েগা, মই আপকো দিল্লী ঘুমাওঁগা আপনি গাড়ি মে। আপনে তো 7 সাল মে কুছ নহীঁ কিয়া। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এই যি নিমন্ত্ৰণ আছে, সেই নিমন্ত্ৰণ ৰক্ষা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু এটা চৰ্ত আছে হিমন্ত বিশ্ব শৰ্মা। আসাম কা 50 লোক উনকা নেওতা কা অনুসাৰ জানা চাহেগা দিল্লী, লেকিন আপ হাম ও জাগা মে যাওঁগা জো জাগা হাম জানা চাহতা, আপ জো জাগা মে লে যায়গা ওহা হাম নেই যায়গা। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱত মানে অসমৰ যি পেপাৰ লীকৰ কথা আছে, প্ৰশ্ন কাকত ফাদিলৰ কথা, সেই ফাদিলৰ কথাও নিজৰ ভাষণত উল্লেখ কৰিছে।
दिल्ली में मेरी 8 साल से सरकार है, मान साहब की पिछले 1 साल से सरकार है, दिल्ली में तो पेपर लीक नहीं हुए आज तक एक भी। प्रश्न काकत फादिलर ए प्रसंगत मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्माए की प्रत्युत्तर दिले खुनुआ हो। फिर क्वेश्चन पेपर लीक का बारे में बोला कि आसाम में क्वेश्चन पेपर लीक होता है, तो इनको मैं बोलना चाहता हूँ कि भाई आपका थोड़ा यार्डाज आप ठीक कीजिए। पंजाब में आपका जो एग्जाम हुआ इस बार पंजाब ने क्लास पूरा 12 का एग्जाम कैंसिल कर दिया था एग्जाम पेपर लीक होने के लिए। सोनाराम फील्डते बीजेपी सरकारक प्रत्याहान जनाय দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে কলে যে অসমৰ ৰাইজে তথা গুৱাহাটীৰ ৰাইজে পাব খোৱা পানী যদিহে দিয়া হয় আম আদমি পার্টিৰ ভোট। মুঝে পতা চলা কি আজ সে 7-8-9 সাল পহলে প্রধানমন্ত্রী মোদীজি ইসি মেদান মে আয়ে থে ওর বোলে থে ব্রহ্মপুত্র ইহাঁ সে নিকল রহি হ্যায়, আপকে ঘর ঘর মে পানি পৌঁছা দুঙ্গা। পানি পৌঁছা। আজ কেজরিওয়াল আয়া হ্যায়, আজ মে কে কে যা রহা হুঁ হামারি সরকার বনা দেনা, 1 সাল কে অন্দর ঘর ঘর কে অন্দর পানি পৌঁছা দুঙ্গা। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক ইয়ারও প্রত্যুত্তর দিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় খোয়া পানির কথা কবলে গিয়ে কইছে যে দিল্লিত 60% অধিক লোকে বাস করে আসলতে নরকতে। दिल्ली में मैंने खुद इलेक्शन कैंपेन में गया हूँ, दिल्ली का 60% लोग नरक में रहता है, असम तो स्वर्ग है। एक एक छोटा कमरा में 20-20 लोग 30-30 लोग रहता है। जो दिल्ली हम देखता हूँ, असम हाउस, मुंबई, महाराष्ट्र भवन, वो एक्चुअल दिल्ली नहीं है। जो एक्चुअल दिल्ली है जोगी जोपड़ी में है, 70% लोग रहता है, वहां में पानी भी नहीं है, कुछ भी नहीं है, ट्रांसफार्मर भी घर का सामने बड़ा बड़ा होकर लगता है। मैं तो जाके देखा, मैं बोला भाई कोई मर ना जाए। निबुनवा समस्या लयो दिल्लीर मुख्यमंत्री अरविंद केजरीवाल और অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মাজত চলি আছে এতিয়া বাগযুদ্ধ। এই বিষয়ক লৈ দুইগৰাকী মুখ্যমন্ত্রীয়ে কি কলে শুনুৱা। मैंने 12 लाख बच्चों के लिए रोजगार का इंतजाम किया, 12 लाख बच्चों के लिए। टोटल 1.5 लाख एम्प्लॉय पोस्ट सेंक्शन से 1.5 लाख, 1.5 लाख पोस्ट थका जगह 12 लाख कोट मानुक चाकरी दिल। মুঠৰ ওপৰত যদি চোৱা যায় তেনেহলে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল আৰু অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মাজত পূৰ্বতে আছিলে টুইট যুদ্ধ আৰু এতিয়া বাগযুদ্ধ আৰম্ভ হৈছে। অবশ্যে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে যে একাপ চাহ খাই দিল্লী ঘূৰাৰ কথা কৈছে, সেয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কিমান দূৰলৈকে মানি বা তালৈ যাব নাই সেয়া এতিয়া কব নোৱাৰি। কিন্তু এই যে যুদ্ধখন একাপ চাহতে শেষ নহয় সেয়া নিশ্চিত। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সহযোগত মই ৰাজু বৰুৱা, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটী G20ৰ দ্বিতীয়খন নিয়োগ কৰ্মগোটৰ বৈঠক তিনিদিনীয়া কাৰ্যসূচীৰে হোটেল ৰেডিশ্যন ব্লুত আজিৰে পৰাই বৈঠক। বৈঠকত অংশ লৈছে 19খন G20ৰ সদস্য দেশৰ লগতে 7খন অতিথি দেশৰ প্ৰতিনিধিয়ে, লগতে অংশগ্ৰহণ 5টা আন্তঃৰাষ্ট্ৰীয় সংগঠনৰ শতাধিক প্ৰতিনিধিৰ। বিশ্বব্যাপী দক্ষতাৰ ব্যৱধান আঁতৰ কৰা, অৰ্থনীতি, সামাজিক সুৰক্ষা, বহনক্ষম বিত্তীয় সাহায্যৰ লক্ষ্যৰে এই বৈঠকৰ আয়োজন। আৰু এই বৈঠকক লৈ সংবাদমেল শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ৰ সচিব আৰতি আহুজাৰ উপস্থিত থাকে। এই বৈঠকৰ লগতে অসম চৰকাৰৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তী। আমি প্ৰথমটো হস্পিটেলিটি হিচাপত, আমি জি হস্পিটেলিটি অসম ইজ নোন ফৰ, এইটো হস্পিটেলিটিটো আমি দিছোঁ। আপুনি দেখিছে হাউ আসাম হেজ ৱেলকাম অল দি G20 ডেলিগেটছক কেনেকৈ ৱেলকাম কৰিছে। কিন্তু তার উপরও আমি বহুখিনি লেবার ডিপার্টমেন্ট এন্ড লেবার কমিশনারেটে করেছে, যে সব টি গার্ডেনত আমি প্লান্টেশন করছো, ক্লিনলিনেস ড্রাইভস করছো। আর ইয়ার সময় হল এটার বাতরের পর বিদায় লওয়ার। নমস্কার।
কেবল স্ট্রং নহয়,